মাহঁত ৰাতিপুৱাই ওলালে গুৱাহাটীলৈ যাম বুলি আৰু ইয়াত টমটমখনতে দেউতা মা উঠি লৈছে ট্ৰেইনত যাব সেইকাৰণে ট্ৰেইনৰ ষ্টেচনলৈকে টমটমতে যাবলৈ ওলালে আৰু সেইখিনি সময়তে আহিলে ৰাস্তা পৰিৱেশন কৰিবলৈ গাঁৱৰ ৰাইজসকল মানে ইলেকশ্যনৰ আগত বোলে ৰাস্তাটো আহিছে সেইকাৰণে অকণমান চাই চিতি গ'ল কাৰ মাটিত বেছিকৈ সোমাই আছে সেইবিলাক উলিয়াই কৰি দিছে তাৰপিছত আমি চাই কৰি আহি পেলাই আহি গ'লোঁ অমিতা পাৰিবলৈ আমি বোলো পকা অমিতা খাওঁ ৰাতিপুৱাই মোৰ ঠাণ্ডা গা পা যোৱাই নাই স্কাৰ্ফ লৈ আছোঁ পুতেককো একদম পূৰা কাপোৰ কানি পিন্ধাই কৰি থৈ দিছোঁ কাৰণ নতুন এৰিয়া পাইছে ন বতাহ চতাহ লাগিব সেইকাৰণে কাপোৰ কানি পিন্ধাই থৈছোঁ আৰু সি অমিতা দেখি একদম পগলা হৈ গৈছে খাবই আৰু গোটেইকেইটা ঘৰৰ অমিতা যেতিয়া মিঠা হ'বই আৰু পকা পকা অমিতা পাৰি লৈছোঁ অমিতা খাই বৈ লৈ বোলো কামত লাগোঁগৈ তাৰপিছত আহিলে গোটেইকেইজনীকে টেংকিত নমাই দিছোঁ মাছ ধৰিবলৈ আমাৰ পোৱালি আনন্দত একদম ক'ব নোৱাৰা হৈ গৈছে এনেকৈ পানী চানী দেখা নাপায় আৰু সেইকাৰণে মাছ দেখি ক'ব নোৱাৰা হৈ গৈছে এয়া পাভ মাছ দুটামান ধৰিলোঁ এয়া সৰু সৰু হয় কিন্তু খাই বহুত ভাল লাগে এয়া লাষ্ট টাইম সিহঁতে ধৰি বৰালি এটাও পালে আৰু তাৰপিছত বোলো বনোৱা কৰা দেৰি হ'ব তাক বোলো বৰমাহঁতৰ ঘৰতে ভাত কেইটামান খুৱাই আনক বোলো ভণ্টিকে দি পঠিয়ালোঁ মাহীয়েকে কাঁহী লৈ ভাত খুৱাই পঠিয়াইছে আৰু সি কাকায়েকৰ সৰু মোবাইলটো টিপি ভাত খোৱাত ব্যস্ত হৈ পৰিছে পোৱালীক খুৱাই বোৱাই আজৰি কৰি লৈ নিজৰ কাৰণেও বনালোঁ এয়া ছজনাই মাছে বনালোঁ আৰু সিহঁত তিনিজনীক মাটিতে বহি ভাতকেইটা খাবলৈ দিলোঁ আৰু কি সুন্দৰকৈ বহি খাইছে আৰু টেষ্টি লাগিছে যে সেইটো কৈছে আৰু ইয়াৰ একদম অলপ পিছতে সিহঁতে ষ্টাইল কৰিছে তাক ফুট দিবলৈ যাওঁতে নিদিয়ে কাৰণে সিহঁতে নিজে লৈ দেখুৱাইছে তাৰপিছতে তাক ল'বলৈ দিছে আজিলৈ ভিডিঅ'টো ইমানে ভাল লাগিলে ফ'ল' কৰিব।